গুড মর্নিং এভরিওয়ান। নিশ্চয় আজি আপোনালোকে গম পাই সানডে, আজি আমি আলোচনা করো কেইটামান ইম্পর্টেন্ট কোয়েশ্চন, যিকেইটা কোয়েশ্চন আমার কেতিয়াবা নহয় কেতিয়াবা কামত আহিব। যোৱা সানডে লাস্ট কোয়েশ্চনটো আছিল যে নামেৰি ৰাষ্ট্ৰীয় উদ্যান কত অৱস্থিত বা কত আছে। শুদ্ধ উত্তৰটো হল শোণিতপুৰত, অর্থাৎ শোণিতপুৰত আছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান। তাৰ বাহিৰেও আজিৰ প্ৰথম কোয়েশ্চনটো হল বগা হাতীৰ দেশ বুলি কোনখন দেশক জনা যায়। তাত অপশ্যন দি আছে মালয়েছিয়া, থাইলেণ্ড, ম্যানমার, ভাৰত। শুদ্ধ উত্তৰটো হল থাইলেণ্ড, অর্থাৎ থাইলেণ্ড হৈছে এখন এনেকুৱা দেশ যিখন দেশক বগা হাতীৰ দেশ বুলি জনা যায়। তাৰ পিছৰ কোয়েশ্চনটো ইংলিছৰ, অর্থাৎ গ্ৰামাৰৰ, ইংলিছ গ্ৰামাৰত কেনেকুৱা ধৰণৰ কোয়েশ্চন আহিব পাৰে। মই ডিটাৰমিনেশ্যনৰ এটা কোয়েশ্চন লৈছো, এইটো কোয়েশ্চনৰ পৰা আপোনালোকে গম পাব কেনেকুৱা ধৰণৰ আৰ্হিৰ কোয়েশ্চন আহিব পাৰে। কোয়েশ্চনটো হল দেয়াৰ ইজ খালী ঠাই অর্থাৎ স্পেচ, মিল্ক ইন ডেট গ্লাছ, আপোনালোকে নিশ্চয় বুজি পাইছে। ডিটাৰমিনেশ্যনৰ কোয়েশ্চন মাজত এটা খালী ঠাই দিছে, তাত অপশ্যন দি আছে লিটুল এ এন দা, চাৰিটা অপশ্যন দি আছে। চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হল লিটুল, যিহেতু ইয়াতে গাখীৰ বুজাইছে এটা জুলীয়া পদাৰ্থ, আৰু আপোনালোকে নিশ্চয় বাক্যটো বুজি পাইছে, সেইবাবে ইয়াতে লিটুল হৈছে। যদি এনেকুৱা ধৰণৰ কোৱেশ্যন লাগে তেনেহ'লে কমেণ্টত জনাব, মই যিমান পাৰোঁ এনেকুৱা ধৰণৰ কোৱেশ্যন আপোনালোকৰ বাবে ল'বলৈ চেষ্টা কৰিম, যিবোৰ কোৱেশ্যন কেৱল ইংলিছ গ্ৰামাৰৰ ওপৰত হ'ব আৰু ইংলিছ গ্ৰামাৰ হ'ব। তাৰ পিছৰ কোৱেশ্যনটো হ'ল মানুহৰ শ্বাস প্ৰশ্বাসত কিমান শব্দ সৃষ্টি হয়। যেনেকৈ মই কথা কৈ আছোঁ কিবা ডেচিবেলত শব্দ সৃষ্টি হৈ আছে, ঠিক তেনেদৰে আমি শ্বাস প্ৰশ্বাস লওঁতে শব্দ সৃষ্টি হয়। যি শব্দ এটা এমাউণ্ট থাকে ডেচিবেলৰ, সেই ডেচিবেল কিমান আপোনালোকে জানেনে? যদি জানে তেনেহ'লে কমেণ্টত জনাব। ইয়াতে অপশ্যন দি আছে এক ডেচিবেল, পাঁচ ডেচিবেল, দহ ডেচিবেল, সাত ডেচিবেল। শুদ্ধ উত্তৰটো হ'ল দহ ডেচিবেল, অৰ্থাৎ মানুহে শ্বাস প্ৰশ্বাস লোৱাৰ সময়ত দহ ডেচিবেল শব্দ উৎপন্ন হয় বা সৃষ্টি হয়। তাৰ পিছৰ কোৱেশ্যনটো হ'ল অসমৰ মুঠ কাৰাগাৰৰ সংখ্যা কিমান, এইটো এটা ইম্পৰ্টেণ্ট কোৱেশ্যন। অপশ্যন দি আছে আঠখন, একত্ৰিশখন, বিশখন, পোন্ধৰখন। শুদ্ধ উত্তৰটো হ'ল একত্ৰিশখন, অৰ্থাৎ অসমৰ মুঠ কাৰাগাৰৰ সংখ্যা হৈছে একত্ৰিশখন। তাৰ পিছৰ কোৱেশ্যনটো হ'ল লোদী বংশৰ প্ৰতিষ্ঠাতা কোন, অৰ্থাৎ লোদী বংশ কোনে প্ৰতিষ্ঠা কৰিছিল। অপশ্যন দি আছে মহম্মদ লোদী, নাছিৰ, বাহলুল খা লোদী, তাৰ পিছত আছে বীৰ। শুদ্ধ উত্তৰটো হ'ল বাহলুল খা লোদী, অৰ্থাৎ বাহলুল খা লোদীয়ে লোদী বংশৰ প্ৰতিষ্ঠা কৰিছিল। তাৰে পিছৰ কোৱেশ্যনটো হ'ল গেছৰ চাপ জোখা যন্ত্ৰটোৰ নাম কি, এইটো এটা ইম্পৰ্টেণ্ট কোৱেশ্যন। অপশ্যন দি আছে এমিমিটাৰ, বেৰোমিটাৰ, মানোমিটাৰ, এটাও নহয়। শুদ্ধ উত্তৰ হ'ল মানোমিটাৰ। মানোমিটাৰৰ সহায়ত গেছৰ চাপ জোখা হয়, আমি যিটো গেছ সেই গেছৰ চাপ জোখা হয় মানোমিটাৰৰ সহায়ত। তাৰে পিছৰ কোৱেশ্যনটো হ'ল বিশ্বৰ ভিতৰত আটাইতকৈ মহিলা পাইলট থকা দেশখনৰ নাম কি, অৰ্থাৎ পাইলট বুলি কোৱাৰ লগে লগে আপোনালোকে নিশ্চয় গম পাইছে। অপশ্যন দি আছে চীন, অৰ্থাৎ চাইনা, তাৰপিছত ইণ্ডিয়া, আমেৰিকা, জাপান। শুদ্ধ উত্তৰটো হ'ল ইণ্ডিয়া। ইণ্ডিয়া থাকি আমি নিজকে গৌৰৱ অনুভৱ কৰিছোঁ, কাৰণ দেশ এনেকুৱা এখন দেশত জীয়াই আছো যিখন দেশত মহিলা পাইলট বেছি, সকলোবোৰ দেশৰ ভিতৰত মহিলা পাইলট ভাৰতৰ আটাইতকৈ বেছি। এইটো এটা আমাৰ বাবে প্ৰাউড ফিল কৰে, অৰ্থাৎ প্ৰাউড ফিল কৰিছোঁ এইটোৰ বাবে, সকলোৱে নিশ্চয় প্ৰাউড ফিল কৰিছে। তাৰে পিছৰ কোৱেশ্যনটো আপোনালোকৰ বাবে, শুৱালকুছি কিহৰ কাৰণে বিখ্যাত, এইটো আপোনালোকে নিশ্চয় গম পায়। আৰু এনেকুৱা ধৰণৰ কোৱেশ্যন আমাৰ বাবে বহুতেই ইম্পৰ্টেণ্ট, আপোনালোকে নিশ্চয় মনত ৰাখিব। আৰু লাষ্ট কোৱেশ্যনটোৰ এনচাৰ দিব বুলি কমেণ্টত আশা থাকিল, কাৰণ শুৱালকুছি কিহৰ বাবে বিখ্যাত আপোনালোকে নিশ্চয় গম পায়, সকলোৱে কোৱেশ্যনৰ এনচাৰটো দিব। আজি ভিডিঅ'ত এইখিনিয়ে, যদি ভিডিঅ'টো চাই বেয়া লাগিছে ডিছলাইক কৰিব, যদি একেবাৰে বেয়া লাগিছে গালি পাৰিব, আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই যিটো মানে জয় আই অসম।